অসমৰ আটাই পৰিচিত ব্যক্তি লেখক সাহিত্যিক জনাৰ্দন গোস্বামী। গোস্বামী দা নমস্কাৰ। নমস্কাৰ নমস্কাৰ। আপোনাক আচলতে মই আজি অনুষ্ঠানটোত পাই নিজকে গৌৰৱ অনুভৱ কৰিছো। কোনো দেশ জাতি ধৰ্মত মই মানুহৰ অস্তিত্ব বিচাৰি নাপাওঁ। দেশে কোৱা, জাতিয়ে কোৱা, ধৰ্মই কোৱা, তাত কিন্তু উত্তেজনাৰ উৎস থাকে। মই দেশৰ নাম, দেশ প্ৰেম কৰিছো, ঠিকে আছে, কিন্তু বেলেগ দেশৰ মানুহক মাৰিছো, মই বেলেগ সম্প্ৰদায়ৰ মানুহক মাৰিছো, ঘৃণা কৰিছো, ঘৃণা কৰিছো, কোনে ঘৃণা কৰিবলৈ শিকায়। কিন্তু যেতিয়া মানুহ প্ৰকৃতি আৰু সংস্কৃতি হৈ যায়, প্ৰকৃতি কোনে, প্ৰকৃতি অবিহনে আছে কি আমাৰ? আৰু এতিয়া যে প্ৰদূষণ আন্দোলনটো, সেইটো যে ইয়াত কোনো জিঅগ্ৰাফি কথা নাই, মানে প্ৰকৃতি আৰু সংস্কৃতিটো এইকাৰণে আজি মই অসমীয়া বুলি মই গৌৰৱ কৰোঁ। মই জাতি বুলি শব্দটো কোৱা নাই, কিন্তু কালচাৰ কৈ সংস্কৃতি। বিহু বুলি ক'লে মোৰ কানাডাটো গা উঠি উঠি যাব, কানাডা যিকোনো প্ৰান্ত, যিকোনো প্ৰান্তত থকা অসমীয়া মানুহজন গা উঠি যাব। শংকৰদেৱ বুলি ক'লে আমাৰ মনটো ভাল লাগে, নাম কীৰ্তন শুনি আমাৰ ভাল লাগে, সেইটো আমাৰ কালচাৰ সংস্কৃতি, সেইটো আমাৰ সামূহিক আৱেগ। ঠিক একেধৰণে পাঞ্জাৱী মানুহসকলৰ ভাংৰা ডেন্স য'তে নাযাওক গা উঠি যাব, সেইটো আৱেগ, সাংস্কৃতিক আৱেগ। সেইটো আৱেগটো হল বহল, বহল, সেইটো আনক মৰা কথা নহয়। গতিকে মানুহ প্ৰকৃতি আৰু সংস্কৃতি সকলো মিলাই দেখিলো যে নন ভায়লেন্স, অহিংসা, প্ৰেম, কৰুণা, ভাল পোৱা, প্ৰেম, এইবিলাক লৈ মানৱতাবাদ আৰু প্ৰকৃতিক ভাল পোৱা, মানুহ প্ৰকৃতি আৰু সংস্কৃতি, আচলতে আমাৰ জীৱনত এই তিনিটা, যিটো আপুনি কথা কৈছে, মানুহ প্ৰকৃতি আৰু সংস্কৃতি, এই তিনি অবিহনে কিন্তু জগতখন কিন্তু অন্ধকাৰ, অন্ধকাৰ। আৰু এইটোৱে হ'ল আমাৰ ব্ৰডনেছ, ব্যাপ্তি।